Onde? Ah. Que chacha? E na é, cunai. Loito. Ô, Hunsun. Que? Batot corba joarok de que se ligue. Moa alte que cura tu te paixo. O heri no hon? O cole de que sonel logot cunuba assile. O cole assile. Top halke de que sotu. É de que chuquio. Sound de cunki bahangati cotada coito gol. Que gota? É cunai, abitole. Zuai no aco que hangati cota coigol. Heri. Pantamrologo do Hinata de Bonalagibos. Lagiboto, we said with Arbano Kyotiela. A ticket, a ticket or come Korea, son. Oh, Honasun, is a madbull lesson and I. Ulabosake, belong on yak hoops are yes. Ram, hey, Provo, Matula Leholaro. Boom! Jabineco. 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 Edio. Jabineco. Jo. Edio. Ja. Ja. Do pass. Jabineco. Jabineco. Ja. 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 মোৰ মনতে তাই ঘূৰানিব ওম ৰিং ক্ৰিং কি হ'ব নেজানো আৰু প্ৰভুহে জানে কি হ'ব এতিয়া ছোৱালীজনীয় উঠাতে আজি আকৌ বিয়াৰ কথাবিলাক উলিয়ালে যে তাৰ মানে কথাবিলাক কেতিয়াও পাহৰাই নাই অ ভণ্টি মোক খাবলৈ দিহি আছো মোৰ দেৰি হৈছে নহয় অতনো কি চিন্তা কৰি আছো জোৱাৰে দেখোন আজি আগৰ সেই পুৰণি কথাবোৰ আকৌ উলিয়াইছো মোৰ হলে ভাল দেখা নাই তেৰিয়া তই মিছাতে চিন্তা কৰি আছ যোৱাই তোক এইবিলাক কয় খুৱাই চিন্তা কৰা হৈছে আমুক ভাত দে এ ৰ মই আছো মানে বেলেগ এটা চিন্তাত তাৰ খালি খাওঁ খাওঁ তেৰিয়া পেটটো ভৰ্তি হৈ থাকিলেহে মগজুটো ভৰ্তি হৈ থাকিব আৰু মগজুটো ভৰ্তি হৈ থাকিলেহে মই পালৰে কামবিলাক কৰি থাকিব পাৰিম সেইকাৰণে মই এ হ'ব তোৰ সেই পুৰণা ভাষণবোৰ বন্ধ কৰ এইচব মানে চাওঁ ইহঁতক মানে কথাবিলাক নকলেও বিপদ কলেও বিপদ নেদেখা নেকি তুমি কি হল কান্দি আছা যে কোনোবাই দিগদাৰি কৰিছে নেকি কি হৈছে নোকোৱা কিয় ভাল এনেকে দৌৰি দৌৰি কান্দি কাটি আহিছে যে আঠাচো মোৰ লগত চা তই যদি সময় পা পটককে এখেতক এবাৰ চাই যাবিচোন মোৰ দেখোন মোৰটো একে কামেই কৰা নাই অযথা চিন্তা কৰি আছো মই আছো নহয়